আপোনালোকে চাই আছে জে এছ এ সংস্কৃতিত আৰু আজি আমাৰ লগত উপস্থিত আছে উদীয়মান কণ্ঠশিল্পী গৌৰাংগ দত্ত। পোনপ্ৰথমতে তোমাক স্বাগতম জনাইছোঁ আৰু আজি যিহেতু ভেলেণ্টাইন ডে গতিকে মই তোমাক এটা কুৱেশ্যন সুধিব বিচাৰোঁ যে প্ৰেম, ভালপোৱা আৰু ৰিলেশ্যনশ্বিপ এই বিষয়ে তুমি কি ভাবা? ৰিলেশ্যনশ্বিপটো খুব সৰু বস্তু এটা, কিন্তু তাৰ মাজত থকা মৰমখিনি, ভালপোৱাখিনি সেইখিনি ডাঙৰ। আচলতে ৰিলেশ্যনশ্বিপটো থাকক বা নাথাকক, কিন্তু তাৰ মাজত থকা মৰম ভালপোৱাখিনি কোনোবাখিনিত নহয় কোনোবাখিনিত থাকি যায়। পিছে তুমি প্ৰেমত পৰি পাইছা নে? মই প্ৰেমত পৰি পোৱা নাই, কিন্তু প্ৰেম কৰা দেখিছোঁ। যদি প্ৰেম সঁচা হয়, নিয়তে হাজাৰ চেষ্টা কৰিলেও দুজনকে পৃথক কৰিব নোৱাৰে। আৰু মই তোমাক এতিয়া তেনেকুৱা এটা প্ৰেম কাহিনী ক'ম, ৰঙা ফাগুন। জোরে বুকুতে আতি আতি বান্ধিব খুজিছো সুবাসো তোমার নামরে মিথা মিথা সপন আঁকিছো মোরে ন কেসাহ ঘাত প্রতিঘাত সকলো সহি প্ৰেমৰ থাপনাত জীৱনটো থাপিম ঘাত প্ৰতিঘাত সকলো সহিম প্ৰেমৰ থাপনাত জীৱনটো থাপিম ক'ব জানো লাগে চিঞৰি হে ক'ব দিব কৈ বিবরী হাই তেজরে রঙা ফাগুন তুমি যে মন বুকু রাখো তেজরে রঙা ফাগুন তুমি যে মন বুকু রাখো ককাইরে দেখিলে প্রেম বাহির করিব। ককাইরে হোক বা আনকোনোই হোক সাত জনমূলে অভিমান তাতেই মৰমৰ টান চকুতে দেখা পাবা মৰমৰ মানে কাষৰলৈ নাহিলেও হবা এটি কাহিনী দুচকু জপাই মই সপোনতে চাম বাঢ়ি অহা হেঁপাহবোৰক বুজাবলৈ টান লাগিব লাগিব জানো প্ৰেমৰে প্ৰমাণ বাঢ়ি অহা হেঁপাহবোৰক বুজাবলৈ টান লাগিব লাগিব জানো প্ৰেমৰে প্ৰমাণ ক'ব জানো লাগে চিঞৰি ক'ব দিব কৈ বিৱৰী হৈ তেজৰে ৰং ৰঙা ফাগুন তুমি যে তেওঁলোকক আঁতৰাই পেলালে।
কৈছিলা প্রেম হসা হলে কোনেও আঁতৰ কৰিব নোৱাৰে বুলি হসা প্রেমক মই বিশ্বাস কৰা নাছিল কিন্তু তই সাত জনামলে মোৰেই।